প্রথমে চাই লোক এগৰাকী পিতৃয়ে নিজৰ কন্যাক চকুত লগাই দিছে আটা, তাৰ পাছত কলা কাপোৰ এখন বান্ধি দিছে চকুত। এইবাৰ আকৌ কলা কাপোৰৰ এটা টুপি পিন্ধাই দিছে, কিন্তু কি কৰিব বিচাৰিছে পিতৃয়ে? এইবাৰ চাই লওক এই দৃশ্য, দুটা চকু আটাৰে ঢাকি কলা কাপোৰ বান্ধি বাইক চলাইছে যুৱতীগৰাকীয়ে। পিতৃকন্যাৰ এই চমক দেখি সকলোৰে চকু কপালত উঠিছে। যুৱতীগৰাকীৰ নাম দিভা দিম্পী। যাদুশিল্পী ভগৱান দাস আৰু নিবেদিতা দাসৰ সুযোগ্য জীয়ৰী দিভা দিম্পী। যাদু প্ৰদৰ্শনেৰে ইতিমধ্যে খলকনিৰ সৃষ্টি কৰিছিল এইগৰাকী যুৱতীয়ে। নলবাৰী ৰাস মহোৎসৱত এইবাৰো চমক সৃষ্টি কৰিব পিতৃকন্যাই। সোমবাৰে নলবাৰী চহৰত চকুত কাপোৰ বান্ধি বাইক চলাই পিতৃকন্যাই চমক সৃষ্টি কৰিছে। প্ৰতিভাৱান দিম্পীয়ে তৃতীয় শ্ৰেণীৰ পৰাই যাদুবিদ্যাৰ প্ৰতি আকৰ্ষিত হৈছিল আৰু গুৰু হিচাপে যাদুশিল্পী পিতৃ ভগৱান দাসৰ তত্বাৱধানত যাদুৰ কলা কৌশল আহৰণ কৰি অসমৰ বিভিন্ন স্থানত আয়োজিত অনুষ্ঠানত যাদু প্ৰদৰ্শন কৰি ৰাইজৰ বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিল। যাদুশিল্পী ভগৱান দাসে বিগত 35 বছৰ ধৰি ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত যাদু প্ৰদৰ্শন কৰি বহুতো পুৰস্কাৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে। তাৰ পৰা শিকি আছোঁ, 4 বছৰে হ'ল ক'ব পাৰে, 4 বছৰৰ পৰা শিকি আছোঁ, দেখুওৱা নাছিলোঁ। আজি প্ৰথম নলবাৰী ৰাস মহোৎসৱ হিচাপে আজি প্ৰথম দেখাইছোঁ। অহাকালি 27 নৱেম্বৰৰ পৰা দেখা পাব। সময় আপুনি ইভিনিং 5টাৰ পৰা আমাৰ ৰাতিলৈকে থাকিব আৰু ব্যতিক্ৰমী দেখিব, ইলিউশ্যনবিলাক দেখিব। এজনী ছোৱালী কেনেকৈ শূন্যত ভাহি থাকে সেইটো দেখিব, এজনী ছোৱালীক কেনেকৈ দুটুকুৰা কৰা হয় সেইটো দেখিব। মই মোৰ দেউতাৰ পৰাই পাইছোঁ, তেখেতে দেখাইছিল, এইটো তেজপুৰত দেখাইছিল, তেখেতৰ পৰাই মই শিকিছোঁ। 4 বছৰৰ পৰা মই শিকি আছিলোঁ, কমপ্লিট হোৱা নাছিল। এইবাৰ ভাবিছিলোঁ যে এইবাৰ ৰাস হিচাপে, নলবাৰী ৰাস হিচাপে এইবাৰ কৰি ওলাবই লাগিব, সেইকাৰণে প্ৰেক্টিচ কৰিছিলোঁ আৰু আপোনালোকক দেখাব পাই, ৰাস মহোৎসৱ হিচাপে দেখাব পাই মই খুব আনন্দিত হৈছোঁ। তাৰ পৰাই পাইছোঁ ভগৱান দাস তেখেতৰ নাম, মই তেখেতৰ পৰাই পাইছোঁ। মই প্ৰথমতে 90তম নলবাৰী ৰাস মহোৎসৱৰ সমূহ কৰ্মকৰ্তা আৰু সমূহ শিল্পী তথা ৰাইজলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মই মেজিক কৰাৰ মোটামুটি এতিয়া 36 ইয়াৰ্ছ হ'ল। মই নিজে সৰুকালিৰ পৰা মেজিক নিজে শিকিছোঁ, মই মানে তেনেকুৱা গুৰু নাছিল, এনেকৈ কিতাপ পঢ়ি তাৰমানে মেজিক কৰি আজি 36 ইয়াৰ্ছত মই ভৰি দিলোঁ। মই মেজিক কৰি কৰি এই কৌশলটো মই মোটামুটি আজি প্ৰায় 12 বছৰমানৰ ভিতৰত আজি দেখুৱালোঁ। আগতে 2-3বাৰ মানে এই কৌশলটো কৰিছিলোঁ আৰু এই কৌশলটো কৰাৰ আগত মই সমূহ নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।